বিজেপিৰ পূৰ্বৰ ষ্টাৰ কেম্পেনাৰ আছিলে শুকুৰআলি কিন্তু শুকুৰআলীত যিহেতু ধুবুৰীত তেখেতে নিৰ্বাচন খেলিবলগীয়া হ'ল যাৰ কাৰণে এইবাৰ ষ্টাৰ কেম্পেনাৰ হিচাপে অংশগ্ৰহণ কৰিব নোৱাৰিলে কিন্তু এইবাৰ শুকুৰৱালীৰ ঠাইত যিটো মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই যিটো ষ্টাৰ কেম্পেনাৰ হিচাপে প্ৰতিটো সমষ্টিতে যাবলগীয়া যিটো হ'ল তাৰ বিপৰীতে বিৰোধীৰ ষ্টাৰ কেম্পেনাৰ হিচাপে যিটো অখিল গগৈ যিহেতু প্ৰতিখন সভাতে যিহেতু অংশগ্ৰহণ কৰিছে আপোনালোকে জানেই যে তেখেতে কোনটো সমষ্টিত যোৱা নাই প্ৰত্যেকটো সমষ্টিতে গৈ যিখিনি ৰাইজক বুজালে এই বুজোৱাৰ ফলত যি এক পৰিৱেশ সৃষ্টি হ'ল যাৰ ফলত বিজেপিৰ যিখিনি মানে আস্থা আছিল এই আস্থা তেওঁলোকে হেৰুৱাই পেলালে কাৰণ তেওঁলোকে কৈ আছিলে যে চৈধ্যখন আসনতেই জিকিম যেতিয়াই অখিল গগৈ এই যুঁজখনত নামি পৰিলে তাৰপিছতে তেওঁলোকৰ গোটেই ব্যৱস্থাটো যিটো যিটো প্ৰেক্ষাপট আছিল তেওঁলোকক সলনি হৈ পৰিলে কাৰণ ইতিমধ্যে আপোনালোকে জানেই যে বিজেপিয়ে সমষ্টি পুনৰ নিৰ্ধাৰণ কৰি কংগ্ৰেছক যিহেতু বিপদত পেলাইছিলে যে এইবাৰ কংগ্ৰেছ শূন্য হ'ব ইতিমধ্যে আপোনালোকে জানেই যে কংগ্ৰেছত যিধৰণে ইতিমধ্যে ভোট দিলে ৰাইজে যেনেধৰণে বিজেপিক এইবাৰ বিদায় দিম বুলি কংগ্ৰেছৰ পক্ষত যিসকল ভোটাৰে ভোট দিলে তেওঁলোকে এইবাৰ কৈ আছে যে এইবাৰ কংগ্ৰেছৰ চৰকাৰ হ'ব গতিকে এই কথাখিনি আমি চাৰিজনত গম পাম কাৰণ এতিয়ালৈকে যিহেতু গোটেই ছবিখন আমি স্পষ্ট হৈ পোৱা নাই যিহেতু চাৰিজনলৈ আমি অপেক্ষা কৰিব লাগিব আজি অখিল গগৈ ডাঙৰীয়াই কি বুলি কৈছে মই আপোনালোকক শুনালে বিচাৰিছোঁ তো অখিল গগৈ অখিল গগৈ আপোনাক আন্তৰিক আদৰণি নিৰ্বাচনৰ পাছত দুদিন মাত্ৰ বিৰতি লৈছে এদিন এদিন বিৰতি লৈছে আৰু মাত চাত ভাগি আছে মাত ভাগি আছে আপোনাৰ লগত অখিল গগৈ ডাঙৰীয়া জীৱনৰ প্ৰথমটো নিৰ্বাচন আপুনি নিৰ্বাচন যি কি এম এল এ হল কিন্তু সেই নিৰ্বাচনটো আপুনি খেলিব নোৱাৰিলে আপুনি জেলত থাকিব এইবাৰ আপোনাৰ জীবনের প্রথম তো নির্বাচনী প্রচার ইয়ার আগে আপনি আসেন রাজপথর বিদ্রোহী এইবার আপনি প্রচারত নামিছে আর অকল নিজের কারণে নহয় আন কেবাটাও দলের কারণে আপনি প্রচার হৈছে হয়েছে এই অদ্ভুত সমীকরণ নিজের নেরেটিভ খুব ভালদরে কব পি লোকের নেওয়ার লাইবিলিটি লৈ যোৱাটো একটা সমস্যা এইবার নির্বাচন কিয় বেলেগ বাকি নির্বাচন বেলেগ মানে এবার নির্বাচন তো বহুত ক্ষেত্রতে বেলে মোর জীবনের তো প্রথম নির্বাচন আপনি কী সর্বভারতীয় পর্যায়ত এবার মোদি মেজিকটো একবারে নাই মোদি মেজিক নাই একদম নাই আর বিজেপির যিবিলাক নেটিভ আসে আর্টিকল থ্রি সেভেন্টি এভলিউশন রাম মন্দির রাম মন্দির কমিউনেল যিবিলাক হেৰি আছিলে সেইবিলাক মানে একেবাৰে সেই নেৰেটিভবিলাক এইবাৰ ভাবি চিগি গ'ল আৰু অসমততো সেইবিলাকে কামেই নিদিলে এইবাৰ নিৰ্বাচনটোত মানে আমি দেখিলোঁ যে এইবাৰ নিৰ্বাচনটো বেচিকেলি নিৰ্বাচন মানে যিটো আমাৰ শাসক দল বিজেপিৰ লগত ৰাইজৰ পোনপটীয়া যুঁজ আচ্ছা বিজেপি বনাম জনগণ অঁ বিজেপি ভাৰ্চেছ মানে পিপল হ্যাঁ সে মানে গোটে ইলেকশন কোয়া আটাই বেশি সঘনে কই থাকা বাক্যটো আসে যে পাওয়ার অফ কমন পিপুল এই মানে এইবার ইলেকশন সচা হঁসিক দেখ আচ্ছা আগতে বিজেপি মানে হল মানে আপুনি দেখিছিলে যুব প্রজন্ম সাংঘাতিক চাপর এইবার ঠিক উলতা আগতে বিজেপি মানে আছিলে মিডল ক্লাছটোৰ ছাপোৰ্ট হয় মধ্যবিত্ত শিক্ষিত আটাইতকৈ শিক্ষিত মধ্যবিত্ত শ্ৰেণীটোৱে আটাইতকৈ বেছি ছাপোৰ্ট আছিলে হয়নে নহয় একদম মধ্যবিত্ত শিক্ষিত শ্ৰেণীটো একেবাৰে উল্টা হৈ গ'ল আগতে বিজেপি মানে আছিলে এমপ্লয়িজ চৰকাৰী চাকৰিয়ালবিলাকৰ সাংঘাতিক ছাপৰ্ট আছিলে এইবাৰ চৰকাৰী চাকৰিয়াল নাইণ্টি নাইন পইণ্ট নাইন পাৰ্চেণ্টে উল্টা হৈ গৈছে আপুনি এইবাৰ দেখিছে নিশ্চয় নহয় জানো আৰু এবাৰ অসমত যেটো কৰিব খুইছিলে যে তেওঁলোকে খিতাധികാരി ৰাজনীতি মানে এনেকৈ ধৰণে দেখুৱাইছিলে সিএমৰ গুটেই ভারছনটো এনেকৈ আছিল যে আমাক মহিলা বচাই দিব জেন্ডাৰ ডিভাইড জেন্ডাৰ একদম একদম মানে সমান্তৰালভাৱে মানে হাই কৰি দিছিল হয়তো নহয় এটো কৰিছিল তো সেই যেটো আছে সেই গুটেই বস্তুটো মই দেখিলে যে এবাৰ একেবাৰে নাকচ হৈ গৈছে আচ্ছা যদিও আপুনি কৈছে যে এইবাৰ মোৰেই প্ৰথম নিৰ্বাচন কিন্তু এইবাৰ অকল মোৰেই প্ৰথম নিৰ্বাচন নহয় অসমৰ মুখ্যমন্ত্ৰীও চাগে প্ৰথমটো নিৰ্বাচন কিয় ক'লে কাৰণ আগতেতো তেখেতে ধৰক নৰেন্দ্ৰ মোদীৰ স্বত্তা ছাইত ইলেকশ্যন খেলিছিলে তাৰপাছত সৰ্বানন্দ সোণোৱালক আগফালে দেখুৱাই লৈ ইলেকশ্যন খেলিছিলে এইবাৰ ডাইৰেক্টলি হিমন্ত বিশ্ব শৰ্মা সন্মুখ সন্মুখৰ শাৰীত তেওঁ মুখ্যমন্ত্ৰীও তেওঁ আটাইতকৈ ডাঙৰ কেম্পেইনাৰো আৰু যিমানবিলাক তেওঁলোকৰ ষ্টাৰ কেম্পেইনাৰ আছিলে চববিলাক তেওঁৰ তলত আছিলে এইবাৰ সৰ্বানন্দ সোণোৱালৰ ভূমিকা প্ৰায় নাই বুলিয়েই ক'ব পাৰিপ্ৰভ নিষ্প্ৰভ ভূমিকা এটা আছিলে তেওঁক একেবাৰে তলত ৰখা হৈছিলে বাকী মন্ত্ৰীবিলাকৰ ভূমিকা নাছিলেই অকল হিমন্ত বিশ্ব শৰ্মাৰ ক্ল'জেষ্ট যিকেইজন মন্ত্ৰী সেই মন্ত্ৰীকেইজনক লগত লৈ তেওঁ এইবাৰ কেম্পেইন কৰিছিলে অখিল গগৈ ডাঙৰীয়া বিজেপিয়ে যিটো সাধাৰণতে কৰে সেইটো হ'ল পলাৰাইজেশ্যনৰ ৰাজনীতি এইবাৰো আপ্ৰাণ চেষ্টা কৰিছে সমগ্ৰ ভাৰতবৰ্ষত মংগলসূত্ৰ কাহিনী নিব হিন্দুৰ পপুলেশ্যন কমি গ'ল মুছলমানৰ পপুলেশ্যন বাঢ়ি গ'ল ইত্যাদি ইত্যাদি বিভিন্ন ধৰণৰ মুছলিম আহিব হয় গতিকে এই কথাবিলাক কিন্তু এইবাৰ কিন্তু পলাৰাইজেশ্যনৰ ৰাজনীতিটো অসমত নচলি তাৰমানে প্ৰশান্ত দা আমি ইলেকশ্যনৰ আগতে ভাবিছিলোঁ আগতে ভাবিছিলোঁ যে এইবাৰৰ ইলেকশ্যনটো মানে এইবাৰৰ ইলেকশ্যনটো ইমাৰ্জেঞ্চিৰ পিছৰ যিটো ইলেকশ্যন সেই ইলেকশ্যনৰ নিচিনা হওক কিয় ক'লে কাৰণ এইবাৰ গোটেই ভাৰতবৰ্ষত মানে মানুহে মানুহৰ কাৰণে আটাইতকৈ ডাঙৰ সমস্যাটোৱে আছিলে মোদী বুজি পালোঁ নৰেন্দ্ৰ মোদী নাই ইমাৰ্জেঞ্চিটোত আপোনাৰ হিন্দু আৰু মুছলমান জনসংঘ আৰু মৌলানা আছাদ মাদানী

বিজেপির গুন্ডাগি মানে গুন্ডাগিরি শব্দটে কৈছো হ্যাঁ বিজেপির অবদমন বিজেপির সংবিধানের প্রতি অবমাননা বিজেপির গণতান্ত্রিক ব্যবস্থাটির প্রতি আক্রমণ বিজেপির মানে গোটেই গোটেই হেৰি সিস্টেমটার উপর আক্রমণ আপনার সাংবিধানিক যাক নির্বাচিত সরকার নির্বাচিত বিলাকক ভাঙি পেলা এই গোটাই কারবার আটাইতকৈ ডর প্রশ্নটা আপনাদের নিচে দেখ যে এবার

তেতিয়াহ'লে মই বাৰম্বাৰ কৈ থকা বস্তুটো হ'ল যে এইবাৰ সংবিধান ৰক্ষাৰ যুঁজ এইবাৰ গণতন্ত্ৰ ৰক্ষাৰ যুঁজ এইবাৰ দেশ ৰক্ষাৰ যুঁজ এইবাৰ জাতি ধৰ্ম বৰ্ণ ভাষাৰ কথা নাই হা এইটো এটা কথা কিন্তু সেইটোৰ প্ৰতি মানুহৰ সঁহাৰি কেনেকুৱা মানুহে আপোনাৰ বক্তব্য ধৰিব পাৰিছেনে আপুনি সংবিধান ৰক্ষাৰ যুঁজৰ কথা কৈছে সংবিধানখন কেনেকৈ ৰক্ষা কৰিব খুজিছে বা সংবিধানখন কেনেকৈ বিপদত পৰিছে মানুহে গম পাই গম পাইছে বুলি আপুনি ভাবেনে ন দাদা মই এটা বস্তু দেখিলোঁ যে এইবাৰ মানে মানুহক আমি জনতাক যদিও আমি ভাবি থাকোঁ যে এইবিলাক কথা বুজি নাপায় বা আমি অসমত সততে কৈ থাকোঁ যে হিতাধিকাৰী ৰাজনীতিয়ে গোটেই শেষ কৰি পেলালে এইবিলাক একো নহয় মানে হিতাধিকাৰীৰ ৰাজনীতিয়ে কেতিয়াও আল্টিমেট মই দেখিলোঁ কেতিয়াও হেৰিটো ডিটাৰমাইন নকৰে পলিটিক্স ডিটাৰমাইন নকৰে

অগণতান্ত্ৰিক হৈ গৈছে চৰকাৰখনে দেশৰ সংবিধান নামানে চৰকাৰখনে কাৰো কথা নামানে চৰকাৰখন গুণ্ডা হৈ গৈছে তো আমাৰ অসমতো কম মানুহক গুলীয়াই মাৰিলে জানো আমাৰ অসমতো জানো মন গ'লেই ফটকৈ ঘৰ ভাঙি দিলে যি মন যায় তাকে কৰি আছে ন হিমন্ত বিশ্ব শৰ্মাৰ একেবাৰে জমিদাৰীৰ নিচিনাকৈ কৰি আছে গতিকে এই যিটো হেৰি এইটোত এটা বস্তু অন্তত মানে মানে চাবকনচিয়াছ মাইণ্ডত মানুহৰ আহি গ'ল যে বিজেপি চৰকাৰখনে বেছি কৰিছে বেছি কৰিছে সিহঁতৰ গুণ্ডাগিৰি বাঢ়ি গৈছে হিমন্তৰ উৎপাত বাঢ়িছে নৰেন্দ্ৰ মোদীৰ উৎপাত মানে আপুনি আটাইতকৈ ডাঙৰ কথা নৰেন্দ্ৰ মোদীৰ কোনো ঢৌ নাই এইবাৰ কি নাই ঢৌ ঢৌ লহৰ লহৰ যিটো লহৰ ৱেভ মানে মুদি লহৰ মুদি লহৰ যিটো কৈ থাকে এইবাৰটো মুদি বুলি শব্দটো কোনেও কৈ এটা ইলেকশ্যনত এটা ভোট বিচাৰিব পৰা নাই গতিকে সেইকাৰণে মই কব খুজিছোঁ যে এইবাৰৰ যিটো নিৰ্বাচন এইবাৰ নিৰ্বাচন সাংঘাটিক ধৰণৰ এটা বেলেগ ধৰণৰ নিৰ্বাচন আমি নিৰ্বাচনৰ আগতে ভাবি আছিলোঁ যে শেষত একদম সাংঘাটিক ধৰণৰ আণ্ডাৰ কাৰেণ্ট আহিব সাংঘাতিক ধৰণে এইবাৰ বিজেপি বিৰোধিতৌ পব আৰু সঁচাকেই একদম ইলেকশনের পিক আওয়ার আমি দেখলে পালো যে আসলাম বিজেপি বিরোধীদের সাংঘাতিক ধরনের বৃদ্ধি পালে সেই কারণে যত কথা কয়ে আছে যে আমুকত বিজেপি জিকিব তামুকত বিজেপি জিগি এবং কয়ে আসে চোদ্দখনের ভিতর খন পাম চোদ্দখনের ভিতর তেরো পাম চোদ্দখনের ভিতর চে বারো পাম সাড়ে এগারো পাম এইবিল যে কে আসে এটি আপনি কোয়া শুনে যে জানো মোদি ডাঙরিয়া এটা আপনি দেখি জানো যে মোদী ডাঙরিয়া আপনি কোয়া শুনে এতিয়া আমি ইলে নিৰ্বাচনৰ মাজ মাজভাগত আছোঁ আৰু কেইটামান ফেজ এতিয়া কেইটামান পৰ্যায় এতিয়াও যাবলৈ বাদ আৰু চাৰিটা ফেজ আছে আৰু চাৰিটা ফেজ এতিয়াও আছে এতিয়া কথাটো হ'ল যে মই ব্ৰেকৰ পিছত আপোনাক মই এই প্ৰশ্নটো আহিম আকৌ যে ঢৌ সৃষ্টি কৰিবৰ কাৰণে কিন্তু এতিয়াও সময় আছে হয় যোৱাবাৰ পুলৱামাই যিটো পৰিস্থিতি সৃষ্টি কৰিলে তেনে পৰিস্থিতি সৃষ্টি কৰাৰ কিন্তু অৱকাশ এতিয়াও আছে ব্ৰেকৰ পিছত আপুনি এই প্ৰশ্নটোৰ মোৰ উত্তৰ দিব একজেক্টলি বিৰতিৰ পাছত পুনৰ ঘূৰি আহিছোঁ বেজবেলৰ মজিয়ালৈ আৰু আমাৰ প্ৰশ্ন আছিল বিৰতিৰ পূৰ্বে যে বিগত নিৰ্বাচনত দুহেজাৰ ঊনৈছ চনৰ নিৰ্বাচনত পুলুৱামাৰ ঘটনাই যিধৰণে নিৰ্বাচনটোক প্ৰভাৱিত কৰিছিল তেনেধৰণে নিৰ্বাচনক প্ৰভাৱিত কৰা অৱকাশ কেতিয়াও আছে আৰু দুই তিনিটা তিনিটা চাৰিটা ফেজ যাবলৈ বাকী আছে গতিকে অখিল গগৈ ডাঙৰীয়াক সেইটো আপুনি অস্বীকাৰ কৰিব নোৱাৰে সেই পৰিস্থিতি যদিও তেওঁলোকে পলাৰাইজেশ্যন কৰিব নোৱাৰিলে মানে এতিয়া পলাৰাইজ কৰিবৰ কাৰণে সকলো চেষ্টা অব্যাহত আছে আমি দেখিছোঁ যে আকস্মিকভাৱে মানে আপোনাৰ মুছলমানৰ জনসংখ্যা বৃদ্ধি এখন তালিকা উলিয়াই দিয়া হৈছে এই লাষ্ট পিৰিয়ডত উলিয়াইছে নহয় জানো অকস্মাতে কৈছে যে যদি আপোনালোকে কংগ্ৰেছক জিকায় তেতিয়াহ'লে মুছলমানে বেছিকৈ ক্ৰিকেট টীমত স্থান পাব ভাৰতৰ ক্ৰিকেট টীমত বেছিকৈ স্থান পাব দিল্লীত এই কেইদিনমানৰ আগতে আপোনাৰ বোমা ওলোৱাৰ ঘটনা কিছুমান কিছুমান আহিছিলে হয় হয় মানে এনেকুৱা ধৰণৰ হয়তো মানে এনেকুৱা ধৰণৰ হয়তো কিছুমান প্লেন ঘটনা আগতে যিবিলাক সন্তাসবাদী ওলাই আকস্মিকভাৱে পুলৱামা হৈছিলে এনেকুৱা ধৰণৰ হয়তো প্লেন কিছুমান ঘটনা ঘটাৰ সম্ভাৱনা আছে কিন্তু মই এইবাৰ এনেকৈ ভাবি আছোঁ যে সেই আগৰ কিবা প্লেন ঘটনা কৰিলেও এটা মানে তেওঁলোকে সেই প্লেনত লৈ যাবৰ কাৰণে এটা বস্তুগত ভিত্তি আছিলে এটা অবজেক্টিভ চিটুৱেশ্যন এটা আছিল কিন্তু এতিয়া কিন্তু মানুহ পুৰা বিজেপি বিৰোধী মানুহে একদম স্পষ্ট ৰূপত ধৰি লৈছে যে বিজেপি আহিলে মানে বস্তুৰ মূল্য বৃদ্ধি বিজেপি আহিলে মানে দাদাগিৰি মানুহৰ কাৰো বাক স্বাধীনতা নাই বিজেপি আহিলে মানে বস্তুৰ সকলো আমাৰ দেশীয় সম্পদবিলাক বিক্ৰী কোম্পেনী কেইটামানৰ ওপৰত গোটেই নিৰ্ভৰ মানুহ মানে একদম একদম চাবকনচিয়াছ মাইণ্ডত এইটো আহি গ'ল যে মানে বিজেপি বিজেপিটো এটা নিগেটিভ ফ'ৰ্চ আজি হিমন্ত বিশ্ব শর্মা সম্পর্কে যুক্ত পরিস্থিতি হয়েছে আজি আপনি সব মানে কইশোয় যে প্রথমবার কারণে হিমন্ত বিশ্ব শর্মা ডাঙরিয়া প্রথমবার ইলেকশন খেলিভাবে এককভাবে ইয়ার আগে ধরো আপনার ষোল খেলিছিলেন হ্যাডিয়ার কি কয় আপনার নিউ কমার আসলে তো মানে জাস্ট এজন মানুষে আসে একুশ সোনাল সম্মুখত আসে একুশ সোনাল সন্মুখত আসে এই প্রথম তো ইলেকশন যদি ইলেকশন হিমন্ত বিশর্মায় নিজাপক অখিল কিন্তু এই সময়খিত দেখি যে হিমন্ত বিশ্ব শর্মা সম্পর্কে মানে গোটেই কেম্পেইনবিল ঘুরে ফিরতে দেখি যে মানুষের ধারণাটা নিগেটিভ এই মানুষজনে বহুত বেশি উৎপাত করে দমন করে গুন্ডাগি করে এ ইয়ার গুন্ডাগি বাড়িছে এনেকা ধরনের ধারণা এটা মানুষের সাধারণ মানুষের মত গল অখিল গগরিয়া আজমল এইবার আজমল নির্বাচন যি ধৰণে চৰ্চা হৈ আছে ধুবুৰীত আজমল নিশেষ বুলি সকলোতে চৰ্চা কৰিমগঞ্জত ইউ ডি এফ প্ৰাৰ্থীজন হাৰিব নগাঁৱত ইউ ডি এফ প্ৰাৰ্থীজন হাৰিব বুলি সৰ্বত্ৰ চৰ্চা হৈ আছে এই হঠাৎ আজমলৰ এনেকুৱা এটা দুৰৱস্থা কেনেকৈ সম্ভৱ হৈ উঠিল মইতো ভাবোঁ যে আজমলৰ এই দুৰৱস্থা হঠাৎ নহয় যোৱাবাৰ দুহেজাৰ একৈছৰ নিৰ্বাচনটো আচলতে এ আই ডি এফক মুছলমান মানুহে বিদায় দিব খুজিছিলে কংগ্ৰেছে জোৰ জবৰদস্তি মানে আজমলৰ লগত কৰা সম্পৰ্কৰ কাৰণে এলায়েঞ্চটোৰ কাৰণে কি হ'ল কংগ্ৰেছৰ যিটো সম্পৰ্ক তাৰমানে জোৰ জবৰদস্তিহে এ আই ডি এফক বচাই ৰাখিলে কংগ্ৰেছে আৰু কংগ্ৰেছৰ কংগ্ৰেছৰ অক্সিজেনত দুহেজাৰ একৈছত বাছি গ'ল দ্বিতীয় বস্তুটো আছিলে যে মুছলমান সমাজখনে একদম সঠিকভাৱে এতিয়া বুজি উঠিছে যে এ আই ডি এফ নামৰ এই যিটো দল আৰু বদৰুদ্দিন আজমল নামৰ এই দু এই যিজন মানুহ এই এই বস্তু দুয়োটাই হ'ল তেওঁলোকৰ কাৰণে বাৰ্ডেন তেওঁলোকে মূলহূতি অসমীয়াৰ লগত একলগ হোৱাৰ ঐক্যবদ্ধভাৱে জীয়াই থকাৰ প্ৰধান বাধাই হ'ল এই আজমল নামৰ নিগেটিভ মানুহজন ন এই নিগেটিভ ফৰ্চটো তেওঁলোকে ভাবিছে যে তেওঁক বিদায় দিব পাৰিলেহে হিমন্ত বিশ্ব শৰ্মাক বিদায় দিয়াটো সম্ভৱ হ'ব যদি এ আই ডি এফ নামৰ কেৰেক্টাৰটো থাকে হিমন্ত বিশ্ব শর্মা সদায় শক্তিশালী হৈ থাকিব নিগেটিভ ফোর্স দুটা দুটা কমিউনেল ফোর্স এটা হিন্দু কমিউনেল ফোর্স আনটো মুছলমান কমিউনেল ফোর্স এই দুটা ইটো সিটোৰ পৰিপূৰক গতিকে খুব সঠিকভাৱে মুসলমান সমাজে এবার উপলব্ধি কৰিছে আৰু মুছলমান সমাজে সঠিকভাৱে সিদ্ধান্ত গ্রহণ কৰিছে যে এই তিনিওটা ঠাইতে আমি আজমলক এবাৰ বিদায় দিম অখিল দুহেজাৰ চৈধ্য চনৰ পৰা মই নিৰ্বাচন দেখিছোঁ এটা বিশেষ ধৰণৰ প্ৰক্ৰিয়াৰ মাঝে চলিছে পপুলাৰাইজেচন সকলোতে হৈছে অসমত বিশেষকৈ আজমলৰ ছবিখন দেখুৱাই ভোট লোৱা হয় যে যদি কেনেবাকৈ অমুকক ভোট দিয়ক এইজন মুখ্যমন্ত্ৰী হওক হা হয় আৰু তাক তাৰ কাউণ্টাৰনেৰেটিভ যিটো হ'ব লাগে সেইটো মানুহৰ ওচৰ নাপায়গৈ কাৰণ মানুহে বিশ্বাস নকৰে সেইটো যে এইটো আজমল মুখ্যমন্ত্ৰী হোৱাটো মানুহে বিশ্বাস কৰে একজেক্টলি আৰু মুছলমান মানুহক অলপ আডাৰাইজেচন তেওঁলোক মানে তেওঁলোক বস্তুটো এলিমিনেট কৰা আমি আৰু তেওঁলোক অৱস্থা প্ৰাপ্তি হৈছিল একদম কথা হ'ল যে আজমলক নিশ্চিহ্ন কৰাৰ বাবে কামটো কোনে কৰিলে মুছলমানে কৰিলে এইটো যে মুছলমানেই আজমলক নিঃশেষ কৰি পেলালে এইটো এইবাৰৰ নিৰ্বাচনৰ এটা নতুন অধ্যায় বুলি আপুনি গণ্য কৰেনে তাৰমানে মই এটা কথা আপোনাক কওঁ দুহেজাৰ চৌব্বিছ চনৰ ইলেকশ্যনত এ আই ডি এফৰ এজনো এম পি নাথাকে আৰু দুহেজাৰ ছাব্বিছৰ ইলেকশ্যনত এ আই ডি এফৰ এজনো এম এল এটো শূন্য হৈ যাব যেনেকৈ আমাৰ হেৰি পাৰ্টিটো নাইকিয়া হৈ গুচি গ'ল কি কয় আমাৰ ইয়াৰ আগৰ যিটো সংখ্যালঘু পাৰ্টি আছিলে কি নাম ইউ এম এফ ইউ এম এফ যেনেকৈ নাইকিয়া হৈ গুচি গ'ল আপুনি নিশ্চিত হৈ থাকক যে আগন্তুক দুবছৰৰ ভিতৰত এ আই ডি এফৰ প্ৰায় আটাইবিলাক এম এল এ আমাৰ বিৰোধী অকমঞ্চত যোগদান কৰিব প্ৰায় আটাইবিলাক এম এল এ বিৰোধী অকমঞ্চত যোগদান কৰিব এইটো আপুনি খাটাক হৈ থাকক তাৰমানে এইবাৰ দুটা ডাঙৰ ডাঙৰ ঘটনা ঘটিলে এটা ঘটনা ঘটিলে যে মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মা আৰু বিজেপি শিবিৰে খুব বিচাৰিছিলে যে আমাৰ গৌৰৱ গগৈ ডাঙৰীয়াক নগাঁৱত খেলাওঁ তেতিয়াহ'লে আকৌ হিন্দু মুছলমানৰ ইছ্যুটো প্ৰবল হৈ উঠি প্ৰবল হৈ উঠি যাব হয় কিন্তু সেইটো নেৰেটিভ হ'বলৈ নাপালে কিয় কাৰণ এ আই চি চিয়ে গৌৰৱ গগৈ ডাঙৰীয়াক যোৰহাটলৈ যোৰহাটত পঠিয়াই দিলে যোৰহাটলৈ পঠিয়াই দিয়াৰ লগে লগে নেৰেটিভটো চেঞ্জ হৈ গুচি গ'ল গতিকে আটাইতকৈ ডাঙৰ কিন্তু অসুবিধাটো হ'ল যোৰহাটত গৌৰৱ গগৈ নিৰ্বাচনত অৱতীৰ্ণ হোৱা অখিল গগৈ ডাঙৰীয়া মুখ্যমন্ত্ৰী ডাঙৰীয়াই কৈ আছে যে বাৰখন আসন পাবই দুখন আসন বাদ দিছে চৈধ্যখনৰ বাৰখন আসন পাবই এই বাৰখন আসনো বিজেপিয়ে কেনেকৈ পাব আৰু আপোনাৰ এই প্ৰসংগত কি পৰ্যবেক্ষণ আমি এই ক্ষণিকময় বাণিজ্যিক বিৰতিৰ পাছতেই আপোনাৰ উত্তৰটো মই আশা কৰিম অখিল গগৈ ডাঙৰীয়া বিৰতিৰ পূৰ্বে প্ৰশ্নটো আছিল যে মুখ্যমন্ত্ৰী ডাঙৰীয়াই কৈ আছে যে বাৰখন আসন পাবই দুখন আসন বাদ দিছে এই বাৰখন আসন পোৱাতো তেখেতসকলৰ কাৰণে সম্ভৱ হ'বনে মই অসমৰ মুখ্যমন্ত্ৰী ডাঙৰীয়াই মৰীচিকা খেদিছে বুলি ভাবিছোঁ তেওঁলোকে কষ্ট কৰিছে তেওঁলোকে পইচা বিলাইছে তেওঁলোকে নামঘৰে নামঘৰে পইচা দিছে তেওঁলোকে বিশেষকৈ অনুসূচিত জাতিৰ বহুত গাঁৱত তেখেতসকলে পইচা বিলাইছে অন্যান্য গাঁওবিলাকতো বিলাইছে ক'ৰবাত ক'ৰবাত তেনেকুৱা চাহ বাগান অঞ্চলবিলাকত সাংঘাটিক পইচা বিলাইছে সেইকাৰণে তেওঁলোকে ভাবি আছে যে এইবাৰ তেওঁলোকে মানে বাৰখন আসন পাব কিন্তু মই আপোনালোকক নিশ্চিত কৰি দিওঁ যদি এটা চাই ডিব্ৰুগড়ত থকা আচ্ছা ডিব্ৰুগড়ৰ মই ধৰি ল'লোঁ ডিব্ৰুগড়ত আপোনালোক সকলোৱে জানে যে লুৰিণজ্যোতি গগৈ সৰ্বানন্দ সোণোৱাল আৰু আম আদমী পাৰ্টীৰ মনোজ ধনোৱাৰ এতিয়া আপোনাৰ বিশ্লেষণটো কওক যে ডিব্ৰুগড়ত আপোনাৰ প্ৰাৰ্থীখন কেনেকৈ জিকিব অথবা হাৰিব মানে নহয় ডিব্ৰুগড়ত গোটেই অসমীয়া ভাষী মানুহ আহোম কোচ কলিতা মৰাণ মটক সোণোৱাল কছাৰী হে এই অসমীয়া ভাষী মানুহবিলাকে এক চেতিয়াকে আমাৰ পিনে ভোট দি দিছে গাঁৱৰ মানুহবিলাকে এক চেতিয়া তাত কোনো যদি কিন্তু নাই আৰু তাত এক চেতিয়াকে আমাক ভোট মাৰিছে হা এক চেতিয়া মানে এনেকুৱা যে এখন গাঁৱত যদি এশটা ভোট আছে এনেকুৱা এখন গাঁও ওলাব য'ত এশটাৰ ভিতৰত এশটা ভোটকে আমাক দিছে মানে ডিব্ৰুগড়ত কি হৈছে যে আগতে সৰ্বানন্দ সোণোৱালৰ মূল শ্লোগানটো আছিলে যদি হোৱা অসমীয়া সৰ্বানন্দক ভোট দিয়া সেইটো বহুত আগৰ আগতে শ্লোগান আছিলে এইবাৰ তেওঁৰ শ্লোগানটো আছিলে এইবাৰ শ্লোগানটো তেওঁলোক হৈ গ'ল যে সেই শ্লোগানটো মানে হেৰি আহি গ'ল হেৰিয়াৰ পিনে লুৰিনৰ ফালে লুৰিণৰ ফালে লুৰিণ জ্যোতি গগৈৰ ক্ষেত্ৰত হৈ গ'ল যে যদি তুমি অসমীয়া খেলঞ্জিয়া মানুহ তেতিয়াহ'লে হে অসমক বসাব খুজিছা তেতিয়াহলে তুমি লরিণজ্যোতি ভোট দিয়া গল নাম্বার ওৱান নাম্বার টু এবার সর্বানন্দ সোণোয়াল জাতীয় নায়ক বুলি কই থাকে সে জাতীয় নায়কর একমাত্র ভরসা হয়ে গেল হিন্দিভাষী বাঙালিভাষী আর সাবাদান এবার একদম ভাষী মানুহে একদম একেবাৰে এরা দিছে আৰু তেখেতক একেবাৰে এরা দিছে মানে কবলৈ একো বাকি নাই তেখেতে নিশ্চয় বুজি পাইছে এইটো কথা তো গতিকে দেখিলে যে নাই এওঁতো আল্টিমেটলি আমাৰ পক্ষত নাথাকে এওঁ আমাৰ প্ৰতিনিধি হৈ নাথাকিল এনেকুৱা হ'ব পাৰে নেকি যে তেখেতক মুখ্যমন্ত্ৰী হৈ থাকোঁতেই দলটো জিকিল তেখেতৰ মুখখন চায়ে মানুহে দলক ভোট দিলে আৰু তাৰপিছত মুখ্যমন্ত্ৰীৰ পদটো গুচি গ'ল আৰু মুখ্যমন্ত্ৰীৰ পদটো তেওঁ বিনা যুদ্ধে এৰি দিলে সেইটো দ্বিতীয় দ্বিতীয় নেৰেটিভ মানুহে ক'লে মানুহে ডিব্ৰুগড়টো গাই আছে চবেই কৈ আছে সকলো মানুহে কৈ আছে তুমি মুখ্যমন্ত্ৰী মুখ্যমন্ত্রী ৰাখিব নোৱাৰি ন মানুহে মানুষের ভোট নিদিয়াৰ এটা প্রধান কারণ হল যে তোমার নিজের মুখ্যমন্ত্রী নোৱাৰা রাখব কৈ থাকিলে কি হব তোমাক আমি জিগায় পঠিয়ালোঁ তোমাক চিফ মিনিষ্টার হবলে দিলো তুমি গৈ সেইটো চিট এৰি দিলা এটা বাক্য নকলা তো মানে এই যে এই যে মানে আপোনাৰ সৰ্বানন্দ সোণোৱালৰ যে যিটো মানে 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 গ্ৰহণযোগ্যতাটো যে একেবাৰে নাইকিয়া হৈ গল মানে মই আপোনাক কৈছো আপুনি এনেকৈ চাব যে তেওঁৰ প্ৰথমবাৰৰ কাৰণে সৰ্বানন্দ সোণোৱালৰ ওপৰত মানুহে অপাৰেচন কৰিছে নাছিলে জিকাৰ সুযোগ তেখেতৰ সম্পূৰ্ণ আছে এটা কাৰণতহে যদি জিকাৰ সুযোগ আছে বুলি ভাবে আপুনি মানে তেওঁ কনটেষ্টত থকাৰ মইতো জিকিব নিজিকিব বুলিয়ে ভাবোঁ অঁ কিন্তু আপোনাৰ যদি সুযোগ বুলি ভাবে তেতিয়াহ'লে এটা কাৰণতে আছে যে সেইটো হ'ল যে মানে অনা অসমীয়া মানুহবিলাকৰ তেওঁৰ প্ৰতি চাপৰ্ট আৰু দুই নম্বৰ হ'ল চাহ বাগিচা ৰাইজৰ চাপৰ্ট চাহ বাগিচা ৰাইজৰ চাপৰ্টটো তেওঁৰ কাৰণে নহয় চাহ বাগিচা ৰাইজৰ চাপৰ্টটো সেইটো বিজেপিৰ কাৰণে বাকী অনা অসমীয়া ৰাইজৰ যিটো চাপৰ্ট হা যিটো তেওঁ আগতে কৈছিলে যে যদি হোৱা অসমীয়া সৰ্বানন্দক ভোট দিয়া এইবাৰ হৈ গ'ল যদি হোৱা মানে অনা অসমীয়া সৰ্বানন্দক ভোট দিয়া এইবাৰ একদম তেনেকুৱা হৈ গ'ল প্ৰথমবাৰৰ কাৰণে মানুহে সৰ্বানন্দ সোণোৱাল সম্পৰ্কে তন্নতন্নকৈ চিন্তা কৰিবলৈ সুযোগ পালে আৰু বিশেষকৈ যেতিয়া আমি কেম্পেইন কৰিবলৈ গুচি গ'লোঁ আৰু সৰ্বানন্দ সোণোৱাল সম্পৰ্কে যেতিয়া আমি ক্ৰিটিকেল বাক্যবিলাক কৈ দিলোঁ মইতো দেখিলোঁ যে ক্ৰিটিকেল বাক্যবিলাক কৈ দিয়াৰ লগে লগে মানুহৰ ভিতৰত থকা ক্ৰোভবিলাক উদগীৰণ উদগীৰ চি এ এ চি এ এ আইনখনৰ আন্দোলন উজনি সাংঘাতিক প্ৰবল হৈছিল ক'ভিড আহি গ'ল আপুনি গ্ৰেপ্তাৰ হৈ গ'ল তাৰপিছত আৰু চি এ এৰ কোনো আন্দোলন নহ'ল নিৰ্বাচনৰ প্ৰাক মুহূৰ্তত কেইদিনমান আগত মাত্ৰ ইলেকশ্যন কমিশ্যনে ঘোষণা কৰা কেইদিনমান আগত মাত্ৰ চি এ এৰ ৰুলচ ফ্ৰেম হ'ল অসমত স্তীমিত গতিত অলপ অলপ আন্দোলন হ'ল বেছি নহ'ল পুলিচে সাংঘাতিক ধৰণৰ কুচকাৱাজ আৰম্ভ কৰিলে আপুনি ভাবে নেকি যে উজনি অসমৰ সৰ্বানন্দ সোণোৱালৰ বিৰুদ্ধে ক্ষোভ বা বিজেপিৰ বিৰুদ্ধে উজনিত যিটো ক্ষোভ হৈছে এই ক্ষোভটোত চি এ আইনখনৰ কিছু বৰঙণি আছে মানে মইতো ভাবোঁ যে কেইবাটাও অকল চি এ নহয় চি এৰ লগতে সামগ্ৰিকভাৱে কেইবাটাও বস্তুৰ সাংঘাতিক ধৰণৰ মানে এটা প্ৰভাৱ এইবাৰ মানুহৰ মনত পৰিলে এটা হল সিএ আন্দোলনটুক ডমিনেট করার যে প্রক্রিয়া এই প্রক্রিয় মানুষ বুঝি উঠিলে যে এই সরকার গুন্ডার সরকার ইহি কারো কথা নুমুনে ইহতি কারো কথা কথা ইহত লাভ নাই গতি এই সর্বানন্দ সোনালের মুখ্যমন্ত্রীত্ব কালতে হল ঘটনাটা না মানে এই একহে হয়ে আছে আরো আটাই হিমন্ত বিশ্ব শর্মা সরকার কার্যকাল সেইখিন আন্দোলন না তার আন্দোলন আন্দোলনটো কন্টিনিউ হয়ে আছে ন তাৰপিছত আপোনাৰ সেই সময়ত ক'ল তাৰপিছত আকৌ এতিয়া আহিলে এই গোটেই সময়খিনিতে যিটো অৱদমন যিয়ে আন্দোলনৰ অৱদমন যিটো দেখিছে আন্দোলনকাৰীৰ ওপৰত যিটো নিৰ্যাতন দেখিছে সেই নিৰ্যাতনটো আৰু মানে বিজেপি সম্পৰ্কে মানুহৰ ধাৰণা যে ইহঁতি আন্দোলন চান্দোলক আকৌ নামানে ইহঁতৰ লগত কথাকৈ লাভ নাই হে

অপাৰেচনবিলাকত মানে একদম মানে তন্ন তন্নকৈ সৰ্বানন্দ সোণোৱালৰ প্ৰত্যেকটো অংগ পতংগ মানুহে দেখি গ'ল অ' মানে মানুহটো এনেকুৱাহে নেকি আচলতে অখিল গগৈ ডাঙৰীয়া মই এতিয়া দ্বিতীয় সমষ্টিটোলৈ আহিব খুজিছোঁ যোৰহাট আমাৰ দৰ্শকসকল ৰৈ আছে যে গৌৰৱ গগৈ বনাম তপন গগৈ প্ৰত্যক্ষ সংঘাত প্ৰত্যক্ষ যুদ্ধ কোনো পদ্য গৌৰৱ গগৈ বনাম তপন গগৈ হোৱাই নাই ইলেকশ্যনত গৌৰৱ গগৈ ভাৰ্চেছ বিজেপি হা গৌৰৱ গগৈ ভাৰ্চেছ হিমন্ত বিশ্ব শৰ্মা গৌৰৱ গগৈ ভাৰ্চেছ মন্ত্ৰীসভা হে তাত কোনো তপন গগৈ কোনো ফেক্টৰে নহয় আপুনি এনেই মানে সেই কথাটো পাতি লাভেই নাই তপন গগৈ সম্পৰ্কে কোনো ভাবি বা ভবাৰ অৱকাশেই পোৱা নাই তপন গগৈ তাত নাই হেঁ তপন গগৈ কোনো কাৰক নহয় তাতে এতিয়া যোন থাকে গৌৰৱ গগৈ আপুনি যে কেম্পেইন কৰিলে আপুনি এতিয়া ক'ব যে গৌৰৱ গগৈ জিকিব কিন্তু গৌৰৱ গগৈ কি অংকত জিকিব গৌৰৱ গগৈ জিকিব এইকাৰণেই যে গৌৰৱ গগৈ সকলো শিক্ষিত মানুহে ভৰ্তিছে কিন্তু গৌৰৱ গগৈ সংখ্যাটো কম মই কৈ আছো গৌৰৱ গগৈ সকলো নতুন প্ৰজন্মৰ মানুহে পঠ দিছে গৌৰৱ গগৈ মানে আমাৰ কেম্পেইনৰ মূল বস্তুটো আমি প্ৰত্যেকটো সমষ্টিতে কেম্পেইনৰ থিম ঠিক কৰি লৈছিলোঁ নেৰেটিভ ঠিক কৰি লৈছিলোঁ আমাৰ যোৰহাটৰ কেম্পেইনিঙৰ আমাৰ যিটো নেৰেটিভ আছিল বিশেষকৈ আমাৰ ৰাইজৰ দলৰ নেৰেটিভ মোৰ নেৰেটিভ এই নেৰেটিভটো আছিলে যে আমি যোগ্যতা হা কমফিটেঞ্চি এইটোক আমি তাত থিম কৰি লৈছিলোঁ আৰু সেই কম্পিটেঞ্চি বস্তুটো যেতিয়া কৈছিলোঁ সেই কম্পিটেঞ্চিটো মানে কোনো ধৰণৰ মানে তুলনা নহয় ন গৌৰৱ গগৈৰ লগত মানে হিন্দী ভাষা ইংৰাজী ভাষা বিতৰ্ক কৰাৰ ক্ষমতা কথা কোৱাৰ দম যিটো মানে এজন এজন এম পিৰ তিনিটা গুণটো লাগিব মানে প্ৰতিনিধি হ'বলৈ ফাৰ্ষ্ট কথাটো হ'ল ভাষাৰ ওপৰত জ্ঞান দখল দুই নম্বৰটো হ'ল ছাবজেক্টৰ ওপৰত তেওঁ দখল ছাবজেক্টটো জানিব লাগিব পঢ়িব লাগিব ৰিচাৰ্ছ কৰিব লাগিব সেইটো এটা দুই তিনি নম্বর যে কৰিলেই নহব নব ভিতৰত আকৌ কথা কব কবার যে সাহস সেই তো লাগিব এই তিনটা বস্তু লাগে তিনিটা বস্তু গৌরব ক্ষেত্ৰত আছে সেইটো বস্তু আমি কৰি দিছিলোঁ গাঁৱে গাওয়া আৰু আর তার তেওঁৰ বিৰুদ্ধে যিজন কেণ্ডিডেট উঠেছে সেইজন যে একেবাৰে গছৰ মরা এইটো বস্তু আমি এষ্টাব্লিছ কৰিম নাই কিন্তু সেইটোৱে কিমান দূৰ ভোট আকৰ্ষণ কৰিলে কাৰণ চাহ বাগিচা এটা চাহ বাগিচাৰ ফেক্টৰটো খুব ডাঙৰ ফেক্টৰ মই এটা তাকে দেখুৱাই দিম আপুনি যদি যোৰহাটৰ যদি একেবাৰে অপাৰেচন কৰিবলৈ মোক কয় তেতিয়াহ'লে যোৰহাটত এক নম্বৰ কথাটো হ'ল আটাইতকৈ ডাঙৰ ফ'ৰ্চটো আহোম মানুহ আহোম মানুহৰ বেছিভাগ ভোটেই পাইছে এইটো কিন্তু আহোম আহোম এৰিয়াবিলাকত পলিং কম হৈছে ভোট কম না নাই একেবাৰে কম হোৱা নাই মই আপোনাক ক'লো বিজেপিৰ পক্ষত থকা মানুহবিলাক যদি নাই যোৱা গৌৰৱ গগৈক ভোট দিবৰ কাৰণে উঠি পৰি গৈছে মানুহ এইবাৰ প্ৰথমবাৰৰ কাৰণে মানে কি হৈছে যে বিৰোধীৰ সমূহীয়া প্ৰচাৰ এটা দেখিবলৈ পাইছে মানুহে এটা এটা ইউনাইটেড বিৰোধীৰ ফ'ৰ্চ এটা দেখিবলৈ পাইছে গতিকে এই তিনিজন মানুহক লৈ ইউনাইটেড বিৰোধীৰ যিটো ফ'ৰ্চ দেখিবলৈ পাইছে সেইটোৱে মানে একেবাৰে আহোম মানুহৰ মাজত সাংঘাটিক ধৰণৰ এটা মানে জোৱাৰ এটা আনি দিলে নাম্বাৰ ওৱান নাম্বাৰ টু ফ'ৰ্চটো হ'ল চাহ বাগিচা চাহ বাগিচা ডেফিনেটলি বিজেপিৰ প্ৰভাৱ বেছি কিন্তু যিমানে বিজেপিৰ প্ৰভাৱৰ কথা নক লাগিলে চাহ বাগিচা এলেকাটো মই আজিৰ দিনটোত আপোনাক কৈ গৈছোঁ থাৰ্টি ফাইভ পাৰ্চেণ্ট ভোট আমি পাইছোঁ আচ্ছা থাৰ্টি ফাইভ পাৰ্চেণ্ট মিনিমাম থাৰ্টি ফাইভ পাৰ্চেণ্ট ভোট আমি পাইছোঁ আৰু যদি থাৰ্টি ফাইভ পাৰ্চেণ্ট ভোট আমি পাওঁ তেতিয়াহ'লে কি হিচাপত তেওঁলোক আগবাঢ়ি যাব আপুনি নিজে কওক তাৰ তৃতীয় ফ'ৰ্চটো হ'ল তাতে জনজাতি জজাতির ক্ষেত্রে পি টিএমপিকে মিসিং মানুষের মাজত তাত এক লাখত অল্প বেশি মানুষ জনজাতি মানুষ আছে এক লাখ বিশ হাজার মান আছে এক লাখ পনেরো হাজার বিশ হাজার মান আছে সেই মানুষের মাজত যদিও বিজেপিয়ে কে যে গোটেই ভোট তোলেন কনসলিডেটেড হয়েছে কিন্তু বেসিক্যালি মাজুল বহুতে কৈ আছে মাজুলীত আমুক বিজেপি লিড লো কোনো আপনি চাই থাকি মাজুল বিজেপি যদি লিডো লোক পাৰে খুব বেশি পাঁচ হাজার আচ্ছা তারপর আহিলে এস সি এছ চিত আটাইতকৈ বেছি ইঞ্জিনিয়াৰিং কৰিছে এছ চি এছ চি মানুহৰ ক্ষেত্ৰত মই দেখিছোঁ যে পি যু হাজৰিকাই নিজে বহি লৈছে এছ চি মানুহৰ ক্ষেত্ৰত প্ৰত্যেকটো নামঘৰত পঁচিছ হেজাৰকৈ টকা দিছে এছ চি মানুহৰ ক্ষেত্ৰত পৰিয়ালৰ প্ৰতি বহুত ঠাইত মই চবকে বুলি নকওঁ পৰিয়ালৰ প্ৰতি এহেজাৰ টকাকৈ দিছে এ এটা ভোটাৰৰ প্ৰতি এহেজাৰ টকাকৈ দিছে তো এই পৰ্যায়লৈকে বিজেপি গৈছে বিজেপিয়ে চাগে যোৰহাট লোকসভা সমষ্টিত এশ কোটি টকা খৰচ কৰিছে মই বিশ্বাস কৰা নাই তথাপিও বাৰু আপুনি ক'বলৈ দিছোঁ মই আপুনিতো আপুনিতো বিশ্বাস নকৰা বুলিয়ে ক'ব লাগিব হা কিন্তু একদম হয় এশ কোটি টাকা তাত খরচ করেছে এই যে এশ কোটি টাকা যে খরচ করেছে এশ কোটি টাকা খরচ করে করার পাছতো আপনি দেখি পাব যে এই ফোর্স কটা মানে সম্পূর্ণরূপে আয়ত্তলায় আনব নিয়ন্ত্রণ আহিলে তারপর আঙালিভাষী বাঙালিভাষী মানুষ মানুহ থাউজেন্ড মান আছে গতি সি বহুত বেশি প্রভাবিত নকরে তারপর আহিলে হিন্দিভাষী ইন্টারেস্টিংলি আপনি এবার চাবলে পাব যে হিন্দি হিন্দিভাষী মানুহে এবার মানে অন্তত মই বহুত নক অন্তত ফিফটি পাৰ্চেণ্টৰ ওপৰত আমাকে ভোট দিছে আচ্ছা তো বাকি গোটেই জেনেল পিপুল আছে আমাৰ আমার অসমীয়া কাস্ট জেনেল কাস্ট আছে এনেই কাস্টর মানুহবিলাকে ব্রাহ্মণ মানুষবকে বি জে বিজেপির ভোটার ব্রাহ্মণ মানুহ কিন্তু মই আপোনাক কল গৌরব গগীর ক্ষেত্ৰত এটা উল্টা হয়েছে গতিকে যি অংক নকৰক লাগিলে আপুনি যি কথা ক'বলৈ কৈ দি থাকক ইলেকশ্যনৰ পাছত আপুনি দেখিবলৈ পাব যে দুহেজাৰ চৌব্বিছ চনৰ লোকসভা ইলেকশ্যনত যোৰহাটত গৌৰৱ গগৈ জিকিছে বিজেপিৰ ভিতৰুৱা অংক মতে গৌৰৱ গগৈ এক লাখ ভোটৰ হাৰিব আৰু অখিল গগৈৰ মতে যি অংকই নকৰক কিয় গৌৰৱ গগৈ জিকিব প্ৰিয়দৰ্শক এইখিনিতে লৈছোঁ ক্ষণিক্ষমৰ বাণিজ্যিক বিৰতি ইয়াৰ পিছত আমি অংক কৰিম গুৱাহাটীত বিৰতিৰ পাছত পুনৰ ঘূৰি আহিছোঁ মেজমেলৰ মজিয়ালৈ মেজমেলত উপস্থিত অখিল গগৈ অখিল গগৈক মই সুধিম গুৱাহাটী গুৱাহাটী লোকসভা সমষ্টিত আপোনাৰ কি কেলকুলেশ্যন অংশ কি হয় মানে মই কেম্পেইন কৰিবলৈ কৰিবলৈ সুবিধা নাপালোঁ কাৰণ কংগ্ৰেছ দলে মোক যিকেইটা ঠাইত দায়িত্ব দিছিলে সেইবিলাক ঠাইত লাগি থাকোঁতে মই গুৱাহাটীত বেছি কনচেনট্ৰেট কৰিবলৈ সুযোগ নাপালোঁ মই কংগ্ৰেছ দলৰ সভাপতিক জনাইছিলোঁ যে মোক গুৱাহাটীত অলপ কেম্পেইন কৰিবলৈ দিব লাগে কিন্তু মই সুযোগ নাপালোঁ কিন্তু তথাপি মানে যখন আপনার নিজের ভোট গুৱাহাটীত আছে গুৱাহাটীত আছে ফোর্স ফোর্সবিল আপনি সব ফোর্স ফোর্সবিল হল এক নম্বর ফোর্সটু হল আপনার কর্মচারী দুই নম্বর ফোর্স হল আপনার আপনার প্রফেশনাল প্রফেশনালস যত কাম করা মানুষবিল তিন নম্বর এটা ফোর্স হল ৱৰ্কিং ক্লাস মানে অটো রিক্সা হলার পর আরম্ভ ইউ ওয়র্কিং ক্লাস তো সবজি ব্যবসায় করা আর চারি নম্বর ফোর্স হল ইউথ টু এই সারিটা সেকশন যদি চাই এই সারিটা সেকশনের সাপোর্ট আমি পাইছো অপোজিশন প্রফেশনালস কর্মচারী ইয়ুথ ইয়ুথ আর ব্যখাই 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 মানে এই যেবিলা আপোনাৰ অটো টেক্সি চলোৱা মানুহ যেবিলা আছে নহয় সব জীৱন ব্যখাই সব জীৱন ব্যখাই ফলৰ ব্যখাই ফলৰ ব্যখাই এইবিলা মানুহৰ সাপোর্টটো আমি पुरा পাইছো কষ্ট কৰি খোৱা মানুহৰ সাপোর্টটো ها তারপর গুয়াহীত মানে শিক্ষিত আর আপনার সিভিল সসাইটিখ এবার ইলেকশনের একটা প্রধান বস্তু সিভিল সোসাইটির রোল আগেই যোনে জিনক লাগলে সিভিল সোসাইটি এটা বহুত বেশি একু কাম করা নাই কিন্তু সিভিল সসাইটির সাংঘাতিক একটা রোল এবার আছে বিশেষকৈ চ'চিয়েল মিডিয়াৰ জৰিয়তে আমাৰ আনুষ্ঠানিক যিভিল চ'চাইটি আছে সেইটো বহুত বেছি প্ৰভাৱিত কৰিব পৰা নাই কিন্তু এজে হ'ল যাক চিভিল চচাইটি বুলি কয় চিভিল চ'চাইটিত সাংঘাটিক ধৰণৰ প্ৰভাৱ পেলাইছে তাৰপিছত গুৱাহাটীৰ এটা মেজৰ ফ'ৰ্চ হ'ল মুছলমান মানুহ প্ৰায় পাঁচ লাখতকৈ অলপ বেছি

গুহার সিট আমি ওলাই যোৱাৰ সম্ভাবনা নথকা নহয় মানে যদিও যুহাটর সমান দিয়া নাই আপনা কিন্তু গুৱাহাটী সিট যথেষ্ট পরিমাণে এবার যদি জিকি উলাই যায় হলে মোৰ কোনো সন্দেহ না থাকে যে এই বর বড়িয়া জিকিছ আচ্ছা না না গুয়াহী সিট বহুদিন ধরে বিজেপির হাতত আছে এটু কংগ্রেসে পাই নাই বহুদিন ধরে এইবার এটা ডর চ্যালেঞ্জ যদিও আপুনি কেম্পেইন কৰা নাই মই দুটা সমষ্টিৰ কথা আপোনাক সুধিম এই সমষ্টি সম্পৰ্কে চৰ্চা হৈ আছে এটা হ'ল দৰং ওদালগুৰিটো হ'ল কোকৰাঝাৰ যিহেতু তাত বি পি এফৰ কেণ্ডিডেট আছে দুয়োটাতে আৰু কোকৰাঝাৰত ইউ পি পি এল আৰু দৰং ওদালগুৰিত বিজেপি এইকেইটা সমষ্টিত বহুতে বি পি এফৰ পক্ষত বহুতে কৈ আছে আৰু বহুতে বি পি এফৰ পক্ষত স্বাভাৱিকভাৱে কৈছে কিন্তু বি পি এফৰ সম্ভাৱনাটো ইমান বেছি কেনেকৈ আহি গৈছে মানে কোকৰাঝাৰ চৰ্চালৈ কেনেকৈ মানে কোকৰাঝাৰটো বি পি এফ জিকিবই যেন লাগি গৈছে কেনেকে কলে আপনি একদম কুকরাজার বুধ বিপিএফ জিকিব কেনেকে কারণ তার কথা তো হল যে বড় মানুহৰ মানে আধা অংককে বিপিএফ হক দিছে আৰু নন বড় তাত বড় নন বড় হেল হয় দে খেলটো আর বেলেক কথা তাত না থাকে নন বড় মানুহৰ এত ডাঙৰ পার্সেন্টেজ মানে একে বিপিএফ না নন বৰু ভোটটো তো সেডেলি বেডেলি হৈ গল নন বড় ভোটটো ভাগ ভাগ হৈ গল ভাগ ভাগ হলেও যথেষ্ট পৰিমাণে ভোট বিপিএফ এ পাইছে যথেষ্ট পৰিমাণে আচ্ছা গতিকে বি পি এফ আৰু দৰং ওদালগুৰিত মানে কণ্টেষ্টটো বি পি এফ তাত বি পি এফ থাকিব তাত ভাল ভোট পাইছে ভাল কণ্টেষ্ট থাকিব ভাল কিন্তু কোকৰাঝাৰটো আপুনি বি পি এফ জিকিব বুলি ধাৰণা কৰিছে মই মোৰ মতেতো কোকৰাঝাৰ বি পি এফ ওলাব মই যিমান দূৰ মোৰ খবৰ পাইছোঁ কোকৰাঝাৰ বি পি এফ ওলাব মই বাকীকেইটা সমষ্টিৰ কথা মই আলোচনা নকৰোঁ কাৰণ ধুবুৰী ৰকিবুল হুছেইন জিকিব বুলি আপুনি কনফিডেণ্ট হৈ আছে নগাঁও প্ৰদ্যুৎ বৰ্ডলৈ জিকিব বুলি আপুনি কনফিডেণ্ট হৈ আছে গতিকে আৰু কৰিমগঞ্জ লখিমপুৰ কৰিমগঞ্জত জিকিব কৰিমগঞ্জত কংগ্ৰেছ জিকিব লখিমপুৰ শোণিতপুৰ শিলচৰ এইবিলাক বিজেপি ওলাব মানে এইবাৰ বিজেপিৰ কাৰণে আটাইতকৈ কনফাৰ্ম চিটটো এটাই একদম কনফাৰ্ম চিট সেইটো হ'ল শিলচৰ বাকী শিলচৰত তেওঁলোক জিকিছে হা কলিয়াবৰত মানে আমার কাজিরঙা যে সিট আমি মানে আসল তো আমার ফুল হল আর বস্তু তো কংগ্রেস দলে নিজে সিদ্ধান্ত ললে হ্যাঁ যদি আমার কথাবার্তা পাতি সিদ্ধান্ত লোহেন মতো আপনার কোথাও ডিফু সিট আমি জিখিল যদি আমি জন ইন্টিকথারক আমার পিঠোরপর অমৈহত্যে কেন্ডিডেট করলোহে আর সে আমি বহুতবার কইছিল কংগ্রেস দলক যে আমি এই চিন্তা করবেন কিন্তু কংগ্ৰেছ দলে সেইটো নাভাবিলে তেওঁলোকৰ সংগঠন বচাবৰ কাৰণে ইলেকশ্যন কৰিলে কোকৰাঝাৰটো সংগঠন বচাবৰ কাৰণে ইলেকশ্যন কৰিলে তো সেইটো কাৰণে এটা এইখিনিতে লৈছোঁ ক্ষণিক সময়ত বাণিজ্যিক বিৰতি মেজমেলৰ অন্তিম পৰ্যায়ত আমি উপনীত হৈছোঁ অন্তিম এটা প্ৰশ্ন আছে অখিল গগৈলৈ চাই থাকক মেজমেল পুনৰ ঘূৰি আহিছোঁ মেজমেলৰ মজিয়ালৈ আৰু আজি আমাৰ মাজত উপস্থিত অখিল গগৈ অখিল গগৈ ডাঙৰীয়া যিটো হিচাপ দিলে আপুনি সেই হিচাপ মতেতো আপোনাৰ কেইবাজনো কেণ্ডিডেট জিকিব চাৰি জুনত আমি গম পাম আপোনাৰ কোনকেইজন কেণ্ডিডেট জিকিল কিন্তু তৎসত্বেও সমগ্ৰ অসমতে এইটো চৰ্চা হৈছে যে এই নিৰ্বাচনত কেইটামান ঘটনা ঘটিল এক নম্বৰ আজমল নিশেষ হোৱাৰ পথ এইটো হ'ল হয় যোৰহাট আৰু ডিব্ৰুগড়ত গৌৰৱ গগৈ আৰু লুৰিণজ্যোতি গগৈয়ে যথেষ্ট প্ৰভাৱ বিস্তাৰ কৰিবলৈ সক্ষম হ'ল তেওঁলোক প্ৰায় জিকিব মানে ফিফটি ফিফটি চান্সৰ নিচিনা খিলঞ্জীয়া অসমীয়া মানুহ বিৰোধী পক্ষত বিৰোধী পক্ষত আহি গ'ল বুলি আপুনি দাবী কৰি আহি গ'ল চতুৰ্থ কথাটো হ'ল যে জীৱনৰ প্ৰথমটো নিৰ্বাচনত প্ৰচাৰ চলাই অখিল গগৈ নিজে এজন ষ্টাৰ কেম্পেইনাৰত পৰিণত মানে নতুন লিডাৰশ্বিপ এটাৰ সন্ধান অসমীয়া মানুহে মানে কৰিছে নতুন নতুন লিডাৰশ্বিপ এটা মই অখিল গগৈ বুলি নকওঁ তাত হয়তো অখিল গগৈ থাকিব তাত লুৰিণজ্যোতি গগৈ থাকিব গৌৰৱ গগৈ থাকিব কিন্তু মানুহে যিটো ভাবি আছিলে যে অপজিশ্যনত যিটো মানে কংগ্ৰেছ দলৰ প্ৰতি আটাইতকৈ ডাঙৰ প্ৰব্লেমটো কি আছিলে ট্ৰাষ্টিটটো মানে বিশ্বাস কৰা নাছিলে এই ইলেকশ্যনৰ আগতো মানুহ গুচি যায় বিজেপি এই যিটো কংগ্ৰেছৰ প্ৰতি যিটো আমাৰ সমূহীয়া যিটো বিৰোধীৰ যিটো দৃশ্যপট আহিলে সেই দৃশ্যপটোৱে গেপটো মেইনটেইন কৰি দিলে এক নম্বৰ দুই নম্বৰ এটা নতুন লিডাৰশ্বিপৰ সন্ধান এটা ইমান দিন ধৰি যিটো ভাবি আছিলে যে হিমন্ত বিশ্ব শৰ্মা অপ্ৰতিৰোদ্ধিমন্ত বিশ্ব শৰ্মা থাকিলে আৰু বেলেগৰ ক'ত মিটিঙত মানুহ হ'ব আৰু যিটো অপ্রতিরোধ বলি দেখা আসলে এই হিমন্ত বিশ্ব থাকিলে কত বেলেগে জিকিব পারিব হিমন্ত বিশ্ব শর্মা ইমান সাংঘাতিক ইঞ্জিনিয়ারিং করবে যে সব পৰি যাব এই সব একদম ঢলিচ্ছাট হয়ে গেছে তো ভাব যে এবার হিমন্ত বিশ্ব শর্মা মানে এজ এ মেন এজ এ এজ এ মানে আপনার পলিটিক্যাল পার্সনেলিটি মানে বিজেপি হোক যলিটিক্যাল পার্সনেলিটি হিসাবে যিটো গ্রহণযোগ্যতা সমাজখনে অপ্রতিরোদ্ধ ভবার যদি চিন্তা আসে সেই বস্তুটোর উপর ডর আঘাত পড়লে আর এই ইলেকশনে যথেষ্ট ক্ষতি করে থাক মানে সকল মানি লোক তার মানে একটা কথা কম যে এই ইলেকশনে সর্বানন্দ সোণালের প্রভাবটা মোটামুটি রাজনীতি নাইকিয়া করে পেলাম লুড়িণ জ্যোতি গগৈ পার্টি বুলি যা ভাবি আসে জ্যোতি গগৈ আক আকৌ ওপৰলৈ উঠি উঠি আহি আহি আহিব আপোনাৰ ওপৰলৈ উঠিব এতিয়া ধাৰণা অসমৰ সংখ্যালঘু যিটো ৰাজনীতি সেই সংখ্যালঘু ৰাজনীতিটোত সাংঘাতিক ধৰণে আপুনি দেখিছে সাংঘাতিক ধৰণে এ আই ডি এফক বিদায় দিলে কিন্তু সংখ্যালঘু ৰাইজে অকল কংগ্ৰেছৰ ওপৰত ভৰসা যে নাই কৰা মই নামনি অসমৰ নিৰ্বাচনটো পুৰা বুজি আহিছোঁ কাৰণ একদম মানে বিশ্বাসত একেবাৰে কমপ্লিটলি ল'ব পৰা নাই এতিয়াও 다마저 때. আপুনি দেখিছে যে উজনিত যিহেতু সংখ্যাগুৰু মানুহ বা খিলঞ্জীয়া মানুহবিলাকে বিজেপিৰ প্ৰতি অনাস্থা প্ৰদৰ্শন কৰিলে সাহস পাইছে সেইটোৱে সংখ্যালঘুক সাহস দিয়াৰ উপৰিও আকৌ সৰ্ব হিমন্ত বিশ্ব শৰ্মা কি হৈ গ'ল সংখ্যালঘুৰ মাজত সোমাবলৈ বাধ্য হৈ গ'ল আপুনি দেখিছে মানে হিন্দুত্ববাদৰ কথা কৈ থকা মিয়াৰ ভোট নালাগে এই যিমানবিলাক কৈ থাকে যে সেইবিলাক বক্তব্যৰ প্ৰতিবৰ্তে আমি দেখিলোঁ যে বিজেপি আৰু হিমন্ত বিশ্ব শৰ্মাই সংখ্যালঘু রাইজর আত্ম সমর্পণ ভূত ভোট বিচার বাধ্য হয়েছে আর রাজনীতি যে রাম ৰাম রাম নামর বস্তুটো যে আসল রাম নামৰ কনসেপ্ট রাম নামৰ ভগবানজন তেওঁ যে রাজনীতির মূল প্রধান বস্তু নহয় রাজনীতি যে জাতীয়তাবাদ আছে শঙ্করদেব আছে লাচিত বরফুকন আছে শিলারায় আছে এই যে মানে হিন্দুত্ব ভার্সেস যুক্ত জাতীয়তাবাদৰ যে সংঘাত এই বস্তুটো সাংঘাটিক ধাৰণা প্ৰতিফলিত হৈছে আৰু সেইকাৰণে আমি আপোনাক কথা এইটো কৈ যাব পাৰোঁ যে দুহেজাৰ ছাব্বিছৰ কাৰণে এটা নতুন সম্ভাৱনাৰ দুৱাৰ দুহেজাৰ চৌব্বিছে খুলি দিলে আমি যদি আমাৰ যদি ৰিজনেল পাৰ্টিবিলাক আঞ্চলিক দলবিলাক যদি ঐক্যবদ্ধ হ'ব পাৰোঁ শক্তিশালী হ'ব পাৰোঁ আর সঠিক দিকত প্ল্যান রয়ে যদি আগবাড়ি যাব পার দু হাজার ছাব্বিশ আমার রাইজে যথেষ্ট পরিমাণে আদর দিব একদম প্রবল বিশ্বাস কংগ্রেসের কর্ডিনেশনটা আমি সঠিক লাগিব আর কংগ্রেস ইয়াতকে বেশি মই ভাব যে প্র্যাক্টিক্যাল হব লাগবে এইবাৰ যেনেকৈ মানে তেৰটা চিটতেই কংগ্ৰেছৰ হেৰি দি দিলে এইটো বন্ধ কৰিব লাগিব তেওঁলোকে এইটো বন্ধ কৰি তেওঁলোক প্ৰেক্টিকেল হৈ সঁচা সঁচিকৈ বিজেপিৰ নামৰ এই অপশক্তিটোক বিদায় দিবৰ কাৰণে তেওঁলোকো এই প্লেনটোক তেওঁলোকে গ্ৰহণ কৰিব লাগিব যে সামগ্ৰিকভাৱে হিন্দুত্বাবাদ ভাৰ্চেছ জাতীয়তাবাদ এই যিটো প্লেন পিপুলছ ভাৰ্চেজ শাসক দল এই যিটো এইবাৰ যুদ্ধ এই প্লেনটোক তেওঁলোকে আৰু বেছি শক্তিশালী কৰিবলৈ আগবাঢ়ি আহিব লাগিব মধ্য শ্ৰেণীৰ ভূমিকাটো খুব সাংঘাটিক পজিটিভ হৈ গ'ল আগতে মধ্যশ্ৰেণীৰ ভূমিকা মানে আছিলে বিজেপিৰ পক্ষত এতিয়া মধ্যশ্ৰেণীৰ ভূমিকাটো সাংঘাতিক পজিটিভ এটা হৈ গ'ল

বদৰুদিন বধ কৰিব কাৰণে তেতিয়া তেওঁলোকৰ দেখিলে হিন্দুৰ বিৰুদ্ধে ন ন অখিল গগৈ ডাঙৰীয়া আপুনি ছাব্বিছৰ কথা কৈছে ছাব্বিছ হ'লে এতিয়াও দুবছৰ বাকী এই দুবছৰৰ ভিতৰত কিন্তু আপোনাৰ সন্মুখত বহুত প্ৰত্যাহ্বান এই দুবছৰ আপুনি এই উদ্যমটো সমান পেছত রখাট কিন্তু সম্ভব নহব বিজেপি আর এস এস এটা শক্তি যেন এই পেছটো ভাঙি দিবর সকল করবেন আপনি কি কয় কারণ মেন্ডেট কি হব চারি জুন কোনো নজানে বিজেপি আর এস এসর আটাইতকৈ ডর শক্তি দুটা এক নম্বর শক্তিটা হল সাংগঠনিক শক্তি দুই নম্বর হল মানি পাবার টাকা টাকা নকয় নেটিভ কেউ পাৱাৰ

আৰু তিনি নম্বৰটো হ'ল তেওঁলোকৰ ডেভেলপমেণ্টেল পলিটিক্স আৰু চাৰি নম্বৰটো হ'ল তেওঁলোকৰ বেনিফিচিয়াৰী তেওঁলোকৰ চাৰিটা এই চাৰিওটাকে এবাৰ খাই দিলোঁ নহয় আমি উজনি অসমত বেনিফিচিয়াৰীটোক এনেকুৱাকৈ এটেক কৰি দিলোঁ যে অৰুণোদয় ইছ্যু নোহোৱা হৈ গ'ল হে আমি ক'লোঁ যে এই সকলোৱে অৰুণোদয় পাব আমি ক'লোঁ যে আপোনালোকে চব বিজেপিৰ যিখন কাগজ পাইছে সেইখন অৰুণোদয় কাগজ হয় নেকি চব অশোকস্তম্ভ আছে নেকি চাওঁ হা আৰু তাতে বেংক একাউণ্ট লিখিবলৈ জাগা আছে নেকি চাওক এই ধরনের যেটা আমি একবার উড়াই দিল তো সেটিভে একদম মার খাই গুছি গেল গতি ইহতর হিতাধিকারী পলিটিক্সটে ডেভেলপমেন্ট পলিটিক্স মানে এটা বস্তু মানুষ এবার ধারণা করে ললে এই যে ডেভেলপমেন্ট মানে যে আপনার যে অভার ব্রিজবিল বনায় আছে এই অভার ব্রিজবিল বনায় থাকার অন্তরালত যে কমিশন রাজ এটা আছে এই অসমীয়া মানুহে মিডল ক্লাস হজম করে ললে কথাটা বুঝি পাই গেল যে হয় হিমন্ত ধান ডাত করে আছে এই বস্তুটা গল এইটো তাৰপিছত তিনি নম্বৰটো হ'ল হিন্দুত্ববাদ মই ক'লোঁ যে হিন্দুত্ববাদৰ ৰাজনীতিটো এইবাৰ আপুনি চাব দুহেজাৰ চৌব্বিছতো এইটোৱেই হ'ব কাৰণ ভদৰুদ্দিন আজমল যেতিয়া বধ হৈ গ'ল এ আই জি এফ যেতিয়া ইছ্যু নাইকিয়া হৈ যাব তেতিয়াহ'লে হিন্দু মুছলমানৰ পলিটিক্সটো কৰিবলৈ চান্স নাথাকিব ন এতিয়াতো লিডাৰ ধৰক মানে এতিয়া এই যেতিয়া তিনিজন গগৈ তিনি গগৈ বুলি যিটো মানে নেৰেটিভ আহিছে তিনি গগৈ মাজততো কোনো না মুছলিম মানুহ আছে লিডাৰশ্বিপততো কোনো নাই ন আৰু আমিতো কাকো তেলো মাৰি নাথাকোঁ আপোনালোকে জানেই আমিতো একদম সঁচা কথাটো কওঁ হিন্দুৰ প বিপক্ষে ক'বলৈ হ'লেও কৈ দিম মুছলমানৰ বিপক্ষে হ'লেও কৈ দিম আমিতো ক্লিয়াৰ কাট কৰি দিওঁ কথাকেইটা আৰু তিনিটাই আমি তেনেকুৱা হা গতিকে এতিয়া ইহঁতি এইটো কৰাৰো চান্স নাই গতিকে এই গোটেইকেইটাৰ পাছত আটাইতকৈ ডাঙৰ যিটো বস্তু ভয় লাগে এতিয়া আমাৰ সেইটো হল তেওঁলোকৰ মানি পাৱাৰ অসম্ভৱ মানি পাৱাৰ যোৰহাটত এইবাৰ সৰিয়হ ফুল দেখি গৈছোঁ টকাৰ টকাত সৰিয়হ ফুল মানে ইফালে বি জে পিয়ে ইলেকশ্যনত টকা খৰচ কৰিছে এশ কোটি আমাৰ কবলৈ বেয়া ডেৰ কোটিও নাই কৰা যেন লাগি আছে আমার হা এনেকুৱা বেঙ্ক্রাফ আছিলোঁ মানে মাথাই কাম কৰা নাই মাথাই কাম কৰা নাই সঁচা কথা কৈছোঁ তো সেইটোত মানে সেই তেনেকুৱা হ'লে মানে এইটো তেতিয়া আপোনাৰ নাই জনগণে যেতিয়া নিজে খেলিব লয় নিৰ্বাচন মানে সেইটোত মানে ৰুলিং পাৰ্টি ভাৰ্চেছ জনগণ হৈ যোৱাৰ কাৰণে বিজেপি ভাৰ্চেছ জনগণ হৈ যোৱাৰ কাৰণে আমি এইটোত বাচিলোঁ কিন্তু যেতিয়া দুবছৰ সময় পাওঁ দুবছৰ সময়ততো বহুত কাম কৰিব লাগে বহুত কাম কৰি দিব সেইটো আগতে তেতিয়া টকা মেটাৰ দেই সময়ছোৱাত টকা মেটাৰ বহুত ধন্যবাদ গগৈ চাৰি জুনৰ পিছত আপোনাক পুনৰ লগ পাম চাৰি জুনৰ নিৰ্বাচনী ফলাফল লৈ আপোনাৰ ওচৰৰ লগত পুনৰ বহিম মানে নিৰ্বাচনী ফলাফল যিয়েই নহওক হয় বিজেপিয়ে ৰামটাঙোন খাইছে বিজেপিয়ে ভাৰ মাল খাইছে বিজেপি যে অপ্ৰতি নহয় হিমন্ত বিশ্ব শৰ্মা যে মানে হিমো হিৰো নহয় গাই বাই থকা হিৰোজন যে নহয় এইবাৰটো কেনেকুৱা নাচিবলগীয়া হৈছে আপুনি চাওকচোন নাকত ধৰি চাকত ঘূৰোৱা বুলি কয় যে প্ৰতিখন সভাত জঁপিয়াই জঁপিয়াই নাচিবলগীয়া হৈছে দাদাই প্ৰেক্টিকেল নহয় এইটো সেইটো অকল তেওঁ নেৰেটিভ নহয় সেইটো অকল তেওঁৰ ষ্টাইল নহয় তেওঁ বাধ্য হৈ গৈছে এইবাৰ মই কৈছোঁ নাচিবলৈ বাধ্য হৈছে প্ৰত্যেকখন সৰু মিটিং তিনিশ মানুহৰ সন্মুখত নাচিবলৈ বাধ্য হৈছে তেওঁ পাগল কৰি দিয়া হৈছে ন তেওঁক এইবাৰ আমি চাৰিজোনৰ পিছত নিশ্চয় বহিম প্ৰিয়দৰ্শক তিনি গগৈৰ প্ৰথমজন গগৈক আজি আপোনালোকে লগ পালে ইয়াৰ পিছত লুৰিণজ্যোতি গগৈ আৰু গৌৰৱ গগৈক মেজমেলৰ মজিয়াত পাবলৈ অপেক্ষা কৰক মেজমেল ইমানতে সামৰিছোঁ নমস্কাৰ